নমস্কাৰ সকলোকে আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ক্ৰিছমাছ স্পেচিয়েল প্লাম কেকৰ ভিডিঅ' এটা লৈ আহিছোঁ। পাৰফেক্ট মেজাৰমেণ্টৰ সৈতে বনোৱা কেকটো খাবলৈ বহুত সোৱাদ হৈছিল আৰু ছফ্ট হৈছিল। সেয়েহে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। কেকটো বনাবলৈ আধা কাপ কমলাৰ ৰস লৈছোঁ আৰু আধা বাটি ড্ৰাই ফ্ৰুটছ তাত মিক্স কৰি লৈছোঁ। ইয়াত কাজু, খিচমিচ, আলমণ্ড, ডাব নাৰিকল, শুকান খেজুৰ আৰু পিষ্টা বাদামৰ লগতে টুটি ফ্ৰুটি, ৰঙা চেৰী এই আটাইবোৰ সৰু সৰুকৈ কাটি ল'লোঁ আৰু ভালকৈ মিক্স কৰি লৈছোঁ। এইখিনি আধা ঘণ্টা বা এঘণ্টাৰ কাৰণে ঢাকি ৰাখিম যাতে ড্ৰাই ফ্ৰুটছখিনি ভালকৈ ৰসত ফুলি উঠে। এতিয়া মিঠাৰ বাবে আধা কাপ কাটি লোৱা গুড় গৰম কেৰাহী এখনত দি দিছোঁ আৰু লগতে তাত 2 চামুচকৈ পানী দিছোঁ যাতে গুড়খিনি ভালকৈ কেৰেমেলাইজড হৈ যায়। গুড়ৰ সৰু সৰু টুকুৰাবোৰ হেতাৰে ভাঙি দিব আৰু ইয়াৰ টেক্সচাৰটো মৌজোলৰ দৰে হোৱালৈকে ভালদৰে চলাই থাকিব। গেছৰ ফ্লেমটো ল' ফ্লেমত ৰাখিব। গুড়খিনি কেৰেমেলাইজড হ'বলৈ মাত্ৰ 1 পৰা 2 মিনিটমানহে সময় লাগিব। আপোনালোকে গুড়ৰ ঠাইত চেনিও ব্যৱহাৰ কৰিব পাৰে। সমপৰিমাণে চেনি লৈ একে পদ্ধতিৰে তাক বনাই ল'ব। এতিয়া এইখিনি বাতি এটাত নমাই ল'লোঁ। চাওক দেখিবলৈ একেবাৰে মৌজোলৰ দৰে হৈছে। এতিয়া কেকৰ বেটাৰটো বনাবলৈ 1/4 কাপ গাখীৰ আৰু 1/4 কাপ ৰিফাইন তেল লৈছোঁ। এইখিনি ভালকৈ ফেটি ল'ম। এতিয়া ইয়াত বনাই থোৱা গুড়ৰ মিশ্ৰণখিনি দি পুনৰ ভালকৈ গোটেইখিনি সানি ল'ম। এতিয়া ইয়াত 1 কাপ আটা দি গোটেইখিনি পুনৰ ভালকৈ মিক্স কৰি ল'ব লাগিব। বস্তুখিনি ভালকৈ মিক্স কৰাৰ ওপৰতে কথা। যিমান ভালকৈ মিক্স কৰিব পাৰি সিমানে কেকটো কোমল হ'ব আৰু খাবলৈ বহুত টেষ্টি হয়। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব আৰু মোক কমেণ্টত জনাবলৈ নাপাহৰিব। তাৰপিছত তাত কমলা আৰু ড্ৰাই ফ্ৰুটছৰ মিশ্ৰণখিনি ঢালি দিম। ড্ৰাই ফ্ৰুটছখিনি চাওকচোন কমলাৰ ৰসত ভালকৈ ফুলি গৈছে। এইখিনিও গোটেইখিনি একেলগে ভালকৈ সানি ল'ব লাগিব। তাৰপিছত তাত 1 চামুচ বেকিং পাউডাৰ, আধা চামুচ বেকিং ছ'ডা, 1 চিকুট নিমখ আৰু ডালচেনি আৰু লঙৰ পাউডাৰ দিছোঁ। ইয়াতে ব্যৱহাৰ কৰা ডালচেনি আৰু লং ঘৰতে মই গুড়ি কৰি লৈছিলোঁ। ৰেডিমেড কিনাও ব্যৱহাৰ কৰিব পাৰি। গোটেইখিনি বস্তু দিয়াৰ পিছত বেটাৰটো ডাঠ লাগিল। তাৰ কাৰণে মই 1 চামুচমান গাখীৰ দি পুনৰ গোটেইখিনি ভালকৈ সানি ল'লোঁ। কেকৰ বাবে টিনটো আগতীয়াকৈ ৰেডি কৰি ৰাখিছিলোঁ। এতিয়া বেটাৰখিনি ইয়াৰ ওপৰত ঢালি দি ভালকৈ সমান কৰি ল'ম। কেকৰ ওপৰত ড্ৰাই ফ্ৰুটছেৰে সজাই তুলিছোঁ। আচলতে ক্ৰিছমাছৰ প্লাম কেকটো ড্ৰাই ফ্ৰুটছেৰে লোডেড হৈ থাকে। তাৰ কাৰণে যিমান পাৰি সিমান ড্ৰাই ফ্ৰুটছ ব্যৱহাৰ কৰিব পাৰিলে ভাল। কেকটো বেক কৰিবলৈ আগতীয়াকৈ কেৰাহীত নিমখ দি 15 মিনিটৰ কাৰণে গৰম কৰি থৈছিলোঁ। তাতে কেকৰ টিনটো দি ল' টু মিডিয়াম ফ্লেমত 45 মিনিটৰ কাৰণে কেকটো বেক কৰি ল'লোঁ। এয়া ক্ৰিছমাছ স্পেচিয়েল প্লাম কেক ৰেডি হৈ গ'ল।
এই কেকত বহুবিধ মছলা ব্যৱহাৰ কৰা হয়, যেনে ড্ৰাইড আদা, ডালচেনি, লং, ইলাচি, নাটমেগ আদিৰ পাউডাৰ আদি ব্যৱহাৰ কৰা হয়। এই বস্তুবোৰে এই কেকটো সুকীয়া কৰি তোলে। খাবলৈ ইমান টেষ্টি হৈছিল আৰু ছফ্টো হৈছিল। দোকানৰ প্লাম কেকবোৰতকৈ ঘৰতে এনেদৰে ফ্ৰেছ বস্তুৰে এবাৰ বনাই চাবচোন। বাৰ বাৰ বনাবলৈ মন যাব। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব।